Hello students, আমি আজি going places যেটো chapter আছিল তাৰ third part to discuss কৰিম. This is the third class on the lesson the going places. যে আমি আগৰ যেটো ক্লাস হেডত পাইছিলো যে সফি আৰু জেনসি দুজনী ছোৱালী আছিল. সফি impractical আছিল. Sophie is the victim of adolescent fantasizing যেটো পাইছিলো আমি কৈশোৰ কালৰ কল্পনা প্ৰবণতা এটাৰ ওপৰত পাইছিলো. ইয়াত চেপ্টাৰটোৰ আৰম্ভণিতে দিয়া আছে যে দুটা কথা আছিল কৈশোৰ কালৰ কল্পনা প্ৰবণতা যেটো adolescent fantasizing আৰু hero worship যেটো বীৰ পূজা এই দুটাৰ কথা চেপ্টাৰটো দিয়া আছিল. আমি এতিয়ালৈকে যেখিনি পালো তাত আছিল তোমাৰ কি adolescent fantasizing যেটো কৈশোৰ কালৰ কল্পনা প্ৰবণতা হেতৰ ওপৰত দিছিল. এতিয়া আমি পাম কি hero worship টো পাম. এটা সফি আমি আগৰলৈকে পাইছিলো যে সফিয়ে কাৰ শৰ্ট গৈছে জিঅ'ফৰ শৰ্ট গৈছে জিঅ'ফৰ শৰ্ট গৈ পেলাই বেলেগ বেলেগ বিভিন্ন ধৰণৰ কল্পনা কৰি আছে. তাই বাইকত উঠি পেলাই গৈছে জিঅ'ফৰ লগত বাইকত উঠি সেই ঠাইখন লৈ গৈছে য'ত জিঅ'ফে কাম কৰে আৰু তাৰ মানুহবিলাকে তাইক বিভিন্ন ধৰণৰ সম্ভাষণ জনাইছে বেলেগ বেলেগ কিছুমান সেই তেনেকুৱা চিন্তা বা সেই তেনেকুৱা ধৰণৰ ড্ৰিম বিলাক সফিয়ে দেখি আছিল. এটা জিঅ'ফৰ শৰ্ট গল জিঅ'ফে কি কৰি আছে এখিনি দিব এতিয়া চাবা পেজ নম্বৰ 79. He sat frowning at the oily component he cradled in his hands as though it were a small dumb animal and he was willing it to speak. He sat frowning. He, that means Geo, sat বহি আছিল. frowning মানে কি কপালখন কুচাই পেলাই এনেকে ধৰণৰ কপালখন কুচাই পেলাই জিঅফ বহি আছিল. at the oily component oily কিছুমান বস্তু মেকানিক্যাল কিছুমান বস্তু লৈ আছিল জিঅফে আৰু সেই বস্তুবিলাক লৈ পেলাই cradled মানে হাতেৰে ধৰি আছিল. cradled হাতেৰে ধৰি পেলাই মুভমেন্ট কৰি সেই বস্তুবিলাক লৈ জিঅফ বহি আছিল পকাত. আমি আগত পাইছিলো he was kneeling on the floor tinkering with the part of his motorcycle. আঠু কাঢ়ি পেলাই মটৰচাইকেলৰ কিছুমান পাৰ্ট মুভমেন্ট কৰি আছিল বুলি আমি আগত পাইছো. সফি যেতিয়া গৈ পেলাই হি sat বহি আছিল frowning কপাল কুচাই পেলাই at the oily component oily যেটো কম্পোনেন্ট সেই বস্তুবিলাক লৈ আছিল সেই বস্তুবিলাক লৈ he cradled in his hands তাৰ হাতত ধৰি ৰখা. as though যেনিবা it were a small dumb animal কেনেকুৱা দেখা পোৱা গৈছিল যেন এটা বোবা জন্তুহে বহি আছে. dumb মানে কি বোবা এটা জন্তু যেন বহি আছে তেনেকুৱা দেখা পোৱা গৈছিল. and he was willing it to speak he নহয় এটো actually she হ'ব লাগিছিল. Sophie was willing it to speak. Sophie it মানে সেই জন্তুটোৰ লগত কথা পাতিব বিচাৰিছে. এটা বোবা জন্তুৰ নিচিনাকে বহি আছে জিও কাৰণ সি বেছি কথা নকয় আৰু সেই তাক দেখি পেলাই সফিয়ে যেন কথা পাতিব বিচাৰিছে জিওফৰ লগত সেই কথাখিনি কৈছে. এটা সফিয়ে কৈছে I met Danny Casey মই ডেনি কেজিক লগ পাইছিলো. সফিয়ে কৈছে ডেনি কেজি কোন আছিল? ডেনি কেজি আইৰিছ ফুটবলাৰ আছিল. এজন আইৰিছ ফুটবলাৰ. আয়াৰলেণ্ডৰ এজন ফুটবল প্লেয়াৰ আছিল. ডেনি কেজি was an Irish football player. আয়াৰলেণ্ডৰ এজন ফুটবল প্লেয়াৰ আছিল. আৰু ইয়াৰ পৰাই চেপ্টাৰটোত কি আৰম্ভ হৈছে যেটো আমি কৈছিলো হিৰো worship যেটো বীৰ পূজা যেটো কৈশোৰ কালৰ এটা বৈশিষ্ট্য অন্যতম বৈশিষ্ট্য বীৰ পূজা. কোনোবা মানুহক কোনোবা ব্যক্তিক সেই মানুহজনক ড্ৰিম পাৰ্সন হিচাপে লৈ সেই মানুহজনৰ বিষয়ে এনি টাইম ভাবি থকা সেই মানুহজনৰ লগত কৰবাত যোৱা সেই মানুহজনৰ লগত সময় অতিবাহিত কৰা তেনেকুৱা ধৰণৰ কথাবিলাক ভাবি পেলাই ভাল পায় কৈশোৰ কালত. গতিকে এইটো এটা কৈশোৰ কালৰ বৈশিষ্ট্য আৰু সফি ভিকটিম হৈছিল বলি হৈছিল এই বৈশিষ্ট্যটোৰ হিৰো worshipৰ বলি হৈছিল আৰু এইটোৰ বলি হৈ পেলাই তাই ৰিয়েল ৱৰ্ল্ডৰ লগত একো ৰিলেচন নাছিল. তাই কল্পনাৰ পৃথিৱীত উঠি ভাহি বেলেগ বেলেগ সপোন কিছুমান দেখি আছিল. গতিকে এইটো ড্ৰিম পাৰ্সন আছিল. ডেনি কেজি was the dream person of Sophie. সফিয়ে কৈছে জিঅফক যে মই ডেনি কেজিক লগ পাইছিলো. He looked around abruptly মানে কি আচৰিত. surprisingly he looked around abruptly আচৰিত ভাবে সফিৰ ফালে জিঅফে চাইছিলে আৰু চাই পেলাই সুধিছিলে where ক'ত লগ পাইছা.
In the arcade, funnily enough, arcade মানে কি তোমাৰ যেটো তুৰণ arcade মানে হল তুৰণ গেট টাইপ থাকে যেটো তুৰণ এখনৰ ফ্ৰন্টত মই লগ পাইছিলো funnily enough খুব ব্যংগাত্মক ভাৱে সফিয়া কৈছে তেতিয়া জিঅফে কলা ইটস নেভাৰ ট্ৰু এটো কেতিয়াও সঁচা হ'ব নোৱাৰে I did too নহয় মই লগ পাইছিলো you told that তুমি দেউতাক কৈছা নেকি জিঅফে সুধিলা তুমি দেউতাক কৈছা নেকি that means this is a conversation between Sophie and Geoff Sophie আৰু জিঅফে কথা পাতি আছে কৈছে যে মই ডেনিকেজিক লগ পাইছিলো ডেনিকেজি এজন আয়াৰল্যান্ডৰ ফুটবল প্লেয়াৰ আছিল মই ডেনিকেজিক লগ পাইছিলো এজন হাই প্ৰফাইল ওয়েল এস্টাবলিশ ফুটবল প্লেয়াৰ আছিল আৰু সফিয়া গৈ জিঅফক কৈছে মই ডেনিকেজিক লগ পাইছিলো তেতিয়া জিঅফে বিশ্বাস কৰা নাই যে মই কেতিয়াও বিশ্বাস নকৰা নেভাৰ বিলিভ ইট তেতিয়া কৈছে যে নহয় মই সঁচাকে লগ পাইছিলো তেতিয়া হলে ক'ত লগ পাইছা ইন দা আৰ্কেড তুৰণৰ ওচৰত মই লগ পাইছিলো তেতিয়া জিঅফে হলে ইউ টোল্ড দ্যাট তুমি দেউতাক কৈছা নেকি কথাটো She shook her head, chastened at his unawareness that he was always the first to share her secrets. She shook her head. Shook, mane shake. Shake or past tense. Shook her head. Murtu eneke loraisile. Chastened at his unawareness. Chastened mane ki hojag hoi asile. Sophie kodai hojag hoi asile. Kihot hojag hoi asile at his unawareness. His mane deutake gom nupuatu তাই খদাই খজাগ হৈছিল যাতে তাইৰ সিক্ৰেট কথাবিলাক দেউতাকে কেতিয়াও গম নাপাওক হেতুত লৈ পেলাই সফি খদাই খজাগ হৈ আছিল that he was always the first to share her secrets ইয়াত হিটোৱে কি বুজাইছে জিঅফ যে জিঅফ was always the first খদাই প্ৰথমজন ব্যক্তি আছিল to share her secrets তাইৰ যিমান গোপন কথা আছে তাইৰ যিমান সিক্ৰেট কথা আছে এই প্ৰত্যেকটো সিক্ৰেট কথা সফিয়ে কাক মাত্ৰ শেয়াৰ কৰিছিল Geoff was the first person. It may be said that Geoff is the only person whom Sophie shared her secrets. Geoff ekmatra prothom byakti asile jak Sophie tai secret kotha bila share korisile aru tai hodai khojag hoi asile jate deutake ei bostu bila ei kotha bila gom napao kiyo gom nupuato bisarisile Sophie karon jodi deutake gom pai tetia hala ako khong koribo because Sophie's father was a very practical person. Sophie's father was a man, hardworking man. Sophie's father was a man of cranky nature, thinking ya, khong uthi thoka tenukwa dhৰণৰ জন মানুহ আছিল আৰু যদি আকৌ Sophie এনেকুৱা ধৰণৰ অবাস্তৱ ভিত্তিহীন কাল্পনিক কথা কিছুমান কয় তেতিয়া হলে হয়তো খং উঠিব পাৰে দেউতাকৰ সেই কাৰণে Sophie এই বস্তুবিলাক দেউতাকক কেতিয়াও কোৱা নাছিল আৰু Geoff was the first person whom she used to share all her secrets প্ৰত্যেকটো secret Sophie Geoffক share কৰিছিল okay তেতিয়া Geoffে কল I don't believe it মইতো কেতিয়াও বিশ্বাস নকৰো There I was looking at the clocks in Royce's window when someone came and stood beside me and I looked around and who should it be but Denikeji তেতিয়া Sophie ভাঙি পাতি কৈছে অলপ কথাটো কাৰণ এটো এটা মেকিং ষ্টৰী ৰিয়েলত Sophie ডেনিকেজি কেতিয়াও লগ পোৱা নাছিল তেতিয়া Sophie কলে জিঅফক মানে বিশ্বাস এটা আনিবলৈ চেষ্টা কৰি আছে জিঅফক কৈছে Sophie there তাত I was looking at the clothes মই কাপোৰ বিলাক চাই আছিলো in Royce's window Royce's নামৰ যেটো কাপোৰৰ ইন্ডাষ্ট্ৰি আছিল তাত মই কাপোৰ বিলাক চাই আছিলো when someone came and stood beside me আৰু যেতিয়া কি হৈছিল কোনোবা এজন আহিছিল আৰু মোৰ পিছফালে থিয় হৈ আছিল মোৰ কাষত থিয় হৈ আছিল And I looked around আৰু মই ঘুৰি যেতিয়া চালো and who should it be কোন হ'ব পাৰে হেজন বুলি মই যেতিয়া ঘুৰি চালো that was none other than Denikeji হেজন আন কোনো নাছিল কিন্তু কোন আছিল Denikeji আছিল এটা এটা মেকিং ষ্টৰী Sophie বনাই পেলাই কৈছে কাৰণ she was the victim of hero worship তাই কৈশোৰ কালৰ যিটো বীৰ পূজা তাৰ বলি হৈছে এনি টাইম Denikejiৰ কথা ভাবি থাকে এতিয়া Denikeji লগ পাইছিলে কোট লগ পাইছিলে সেই কথাবিলাক ভাবি থাকে কি কথা পাতিছিলে এই গুটে কথাবিলাক এতিয়া লেসনটোত কব আৰু ইয়াত Denikeji জিঅফক এটা বিশ্বাস আনিব বিচাৰিছে মনত যে তাই সঁচাকৈ Denikeji লগ পাইছিলে সেই কাৰণে তাই কৈছে যে মই এনেকে যেটো Royce's cloth industry আছে তাত যেতিয়া মই গৈছিলো তাত যাওঁতে মই দেখা পাইছিলো যে কোনোবা এজন মোৰ কাষত ৰৈ আছে আৰু মই যেতিয়া ঘুৰি চালো কোন হ'ব পাৰে হেজন কোনো নাছিল বেলেগ কোন আছিল Denikeji আছিল বুলি Sophie কৈ পেলাই তাত ৰৈ আছে সেই কথাটো কৈছে জিঅফক
তেতিয়া জিওফে কি ক'লে all right what does he look like ঠিক আছে বাৰু তুমি লগ পাইছা ঠিক আছে জিওফে অলপ বিশ্বাস কৰিছে ঠিক আছে তুমি লগ পাইছা what does he look like দেখিবলৈ কেনেকুৱা তেওঁ তেতিয়া সফিয়া ক'লে oh come on you know what he looks like oh তুমি জানাই ভালকে তেওঁ দেখিবলৈ কেনেকুৱা তুমি ভালকৈ জানা close to I mean বহুত ভালদৰে জানা তুমি close to I mean তুমি বহুত ভালদৰে জানা oh come on you know how does he look like তুমি জানা ভালকৈ যে তেওঁ দেখিবলৈ কেনেকুৱা very close you know him তুমি খুব ভালদৰে ওচৰৰ পৰা তেওঁ জানা চিনি পোৱা well ঠিক আছে বাৰু মই কৈছো সফিয়া কৈছে দেই well he has green eyes তাৰ green eyes আছিল সেউজীয়া চকু আছিল এটা green eyes মানে ইয়াত symbolically ইউজ কৰিছে মানে ধুনিয়া আছিল তাৰ চকুকিটা ধুনিয়া আছিল gentle eyes ভদ্ৰ নম্ৰ চকু আছিল তাৰ and he is not so tall as you think আৰু তুমি ভবাৰ দৰে তেওঁ সিমান ওখ নহয় she wondered if she should say about his teeth but decided against it আৰু তাই ভাবিছিলে যে দাঁত কেইটাৰ কথা কম নেকি বুলি ভাবিছিলে আৰু ভাবিলে যে নকওঁ ইমান কিনি কথা নকওঁ she wondered তাই ভাবি আছে if she should say about his teeth তাই দাঁত কেইটাৰ মানে ডেনিকে যে দাঁত কেইটাৰ বিষয়ে কোৱাটো উচিত হ'ব নে নহয় এই কথাটো ভাবি আছে সফিয়া and decided against it আৰু নকলে কি ক'লে ইয়াত ডেনিকে যে বিষয়ে দেখিবলৈ কেনেকুৱা বুলি ক'লে যে he has green eyes gentle eyes and he is not so tall as you think তুমি ভবাৰ দৰে বেছি ওখ নহয় মানে তুমি যি ভাবিছা ভাবা বেছি ওখ যদি বুলি ভাবিছা তেতিয়াহলে ইমান ওখ নহয় চাপৰ বুলি যদি ভাবিছা তেতিয়াহলে ইমান চাপৰ নহয় গতিকে এটা মানে ক্ৰিটিক্যালি কৈছে সফিয়া ক্ৰিটিক্যালি কৈছে যাতে তাই ধৰাত নপৰে ধৰা যাতে নপৰে এই বস্তু লৈ পেলাই কৈছে যে তুমি ভবাৰ দৰে ইমান ওখ নহয় তুমি যি ভাবিছা ভাবা তেনেকুৱা ধৰণৰ কথা ওকে তাৰ পিছত এইখিনি কথা গ'ল সফিয়া আৰু জিওফে কথা পাতি আছে এইখিনি লেকে ক'লে সফিয়া জিওফক ক'লে যে মই ডেনিকে যি লগ পাইছিলো ইয়াৰ পৰা কি আৰম্ভ হৈছে হিৰো ৱৰ্শিপ তাৰ পিছত দিছে চাবা their father had washed when he came in and his face and arms were shiny and pink and he smelled of soap he switched on the television tossed on of little Derek's shoes from his chair onto the sofa and sat down with a grunt their father had washed তাৰ পিছত হিয়তি হে কথাবিলাক পাতি আছে দেউতাকে গা ধুই পেলাই আহিছে when he came in আৰু গাছা ধুই পেলাই আহিছে and his face আৰু যেতিয়া তেওঁ হুমাই আহিছিলে his face and arms were shiny and pink আৰু তাৰ মুখখন আৰু arms বিলাক কি হৈ আছিল shiny জিলিকি আছিল and pink গুলপীয়া হৈছিল and he smelled of soap that means সাবুনৰ গোন্ধ ওলাইছিল that means আগত আমি দেউতাকৰ appearance টো কেনেকুৱা পাইছিলো he was dirty his plump face was sweat ঘামি আছিল dirty লেতেৰা হৈ আছিল আৰু এতিয়া তাৰ পিছত সফি যেতিয়া হেতু ৰুমৰ পৰা গুছি আহিছিল দেউতা শুই আছিল ডাঙৰ সাউন্ড কৰি পেলাই তাৰ পিছত চাগে দেউতাকে গা ধুবলৈ গ'ল আৰু সফিয়ে জিওফে কথা পাতি থাকোতে দেউতাক হেফালৰ পৰা হুমাই আহিছে আৰু হুমাই আহিলত তেওঁৰ মুখখন খুব জিলিকি আছে shiny and pink মানে গুলপীয়া ধৰণৰ হৈছে and he smelled of soap আৰু সাবুনৰ গোন্ধ ওলাইছিল মানে ফ্ৰেশ হৈ পেলাই আহিছে he switched on the television or switch to on korile tossed on of little Derek shoes from his chair or tar tossed on of little Derek shoes from his chair or jikhon chair of Sophie deutak bohe his chair khonot dekha pala je Derek jitu horu bhayekor jota ekpat pori asile ta jota epat pori asile tossed on of eneke doli mari dise jota pat jot pori asile চকী খনৰ পৰা ডলি মাৰি দিছে দূৰলৈ on to the sofa কলে ডলি মাৰি দিলে সোফা খনলৈ ডলি মাৰি দিছিলে and sat down with a grunt আৰু বহিছিল with a grunt মানে কি grunt মানে গেঙনি এটা মাৰি পেলাই এনেকে দি পেলাই বহিছে আৰু দেউতাকে মানে ফ্ৰেছ হৈ পেলাই আহিছে আহি পেলাই তেনেকে খং উঠি আছে খুব
মানে সফিয়ে কৈ আছে নহয় যে মই দোকান খুলিম এইবিলাক কথা শুনি পেলাই দেউতাকৰ খং উঠি আছে আৰু গা চা ধুই আহিও দেখা পালে তেনেকুৱা সিহঁতি ভিত্তিহীন কিছুমান কথা চাগে পাতি থকাটো শুনিলে আৰু শুনি পেলাই কি কৰিলে দেউতাকে দেখা পালে যিখন চেয়াৰত বহি টিভি চাই সেই চেয়াৰখনত জোতা একপাত পৰি আছে ডেৰেকৰ সেই জোতা পাত দলি মাৰি দিছে সোফালে আৰু দলি মাৰি পেলাই এনেকে বহিছে টিভি চাব এতিয়া দ্যাট মিন্স খং উঠি আছে তেতিয়া সফিৰ কথাটো জিঅফে দেউতাকক কৈছে সফি মেট ডেনিকেজি জিঅফ সেইট সফিয়ে ডেনিকেজিক লগ পাইছিল বোলে জিঅফ সেইট জিঅফে কৈছে কাক কৈছে দেউতাকক কৈছে তাত কোন কোন আছিল জিঅফ আছিল সফি আছিল আৰু দেউতাকে টিভি চাই বহি আছে তেনেকুৱাতে জিঅফে মাত লগালে দেউতাকক কৈছে যে সফি মেট ডেনিকেজি সফিয়ে ডেনিকেজিক লগ পাইছিল Sophie wriggled where she was sitting at the table. Wriggled মানে কি? Wriggled. Wriggled. W-R-I-G-G-L-E-D. Wriggled মানে সব খায় ওঠা সব খায় ওঠা Sophie wriggled where she was sitting at the table. সফিয়া সব খাই উঠিছিল যে য'ত তাই বহি আছিল টেবুলখনৰ ওচৰত বহি আছিল তাৰ পৰা একে জাপে উঠিছে কাৰণ জিঅফে কৈ দিছে নহয় দেউতাকক যে সফিয়া ডেনিকেজিক লগ পাইছে আৰু সফিৰ এনেও ভয় লাগি আছে দেউতাকলে আৰু সেই কথাটো শুনি পেলাই জিঅফে যেতিয়া দেউতাকক ক'লে সফিয়া তাৰ পৰা কি একে জাপে উঠিছে জাপ মাৰি পেলাই এই টেবুলখনৰ পৰা উঠিছে Her father turned his head on his stick neck to look at her. His expression was one of disdain. Her father turned his head. Deutake turned his head. Murtu eneke ghuraise. On his stick neck. Dingito khub chuti asile. Stick neck. Khin asile. Hey dingito mane deutake eneke murtu eneke ghuraise. Ghurai pelai to look at her. Sophie phale saise. Deutake jetia Ziofe kole je Sophie denikezik log paise. Deutake ahi bohise. বহি পেলাই তেনেকুৱাটা কৈছে যে কি সফিয়া ডেনিকেজিক লগ পাইছিল বুলি কোৱাৰ লগে লগে দেউতাকে খং উঠি পেলাই এনেকে সফিৰ ফালে মূৰটো ঘূৰাই চাইছে এনেকে চাইছে খঙেৰে চাইছে His expression was one of disdain আৰু তেওঁৰ এক্সপ্ৰেছনটো কেনেকুৱা আছিল disapproval অসন্তুষ্টিজনক disdain একদম খঙেৰে হৈতে খুব খং উঠি পেলাই অসন্তুষ্টিজনক এটা চাউনি সফিৰ ফালে এনেকে দিছে It's true Ziof said Ziofe কৈছে যে এটো সঁচাকে লগ পাইছে দেউতাকৰটো খং উঠি আছে এনেও তেনেকুৱাটা আকৌ জিঅফে এইটো যেটো কি কয় জলা জুইত ঘিউ ঢলা তেনেকুৱা ধৰণৰ এটা অৱস্থা হৈছে জিঅফে আকৌ ক'লে It's true এটো সঁচাকে লগ পাইছে তেতিয়া দেউতাকে কৈছে I once knew a man who had known Tom Finney His father said reverently to the television, but that was a long time ago. Tetia deutake koise je I once knew a man, moyo enekwa ejon manu janisilu ekhomoyot who had known Tom Finney. Ji Tom Finney janisil ba log paisil. Tom Finney kon asile ejon football player asile. An ejon football player asile. Ziofe jetia koise je Sophia Denikezik log paisil. Tetia সেই কথাটোৰ আলম লৈ পেলাই দেউতাকে his father said reverently simultaneously সমান্তৰালভাৱে টিভিও চাই আছে আৰু টিভি চাই থাকোতে এই কথাটো কৈছে যে ময়ো এনেকুৱা এজন মানুহ জানিছিলো যি টম ফিনি নামৰ এজন মানুহক লগ পাইছিল যেনেকে জিঅফে কৈছে জিঅফে কাক লগ পাইছে সফিক যি ডেনিকেজিক লগ পাইছিল তেনেকে দেউতাকেও কৈছে যে ময়ো এজন মানুহ লগ পাইছিলো এনেকুৱা যি টম ফিনি নামৰ এজন ফুটবল প্লেয়াৰ হেজনক লগ পাইছিল but that was long time ago কিন্তু হেতু বহুত বছৰ আগত আছিল তেতিয়া জিঅফে কলে you told us তুমি হেতু কৈছা বা আপুনি হেতু কৈছে আমাক দেউতা Kazi might be that good someday better than that even he is the best তেতিয়া জিঅফে কৈছে যে Kazi might be that good someday দেনি কেজিও তেনেকুৱা ধৰণৰ এজন ফুটবল প্লেয়াৰ হ'ব এদিন গৈ পেলাই কাৰ নিচিনা টম ফিনিৰ নিচিনা এজন ফুটবল প্লেয়াৰ হ'ব better than that even তেওঁতকৈ খুব ভাল হ'ব আনকি he is the best he আটাইতকৈ ভাল ফুটবল প্লেয়াৰ যেতিয়া দেউতাকে ক'লা টম ফিনিক লগ পোৱা মানুহ এজন মই লগ পাইছিলো কিনো বৰ ডাঙৰ কথাটো তাতে তেতিয়া কৈছে যে নহয় হেতু কথা আপুনি আমাক কৈছে
আৰু ডেনিকেজিও তেনেকুৱাই এজন ভাল ফুটবল প্লেয়াৰ হ'বগৈ এদিন আৰু তেওঁতকৈ খুব ভালহে হ'ব টম ফিনিককৈ ভাল হ'ব হি ইজ দ্য বেষ্ট তেওঁ আটাইতকৈ ভাল ফুটবল প্লেয়াৰ if he keeps his head on his shoulders if they look after him properly a lot of distractions for a youngster in the game these days তেতিয়া কৈছে যে জিঅফে কৈছে যে if he keeps his head on his shoulder এটো এটা ফ্ৰেজ আছে চাবা keep one's head on his shoulder keep one's head on his shoulder মানে কি ৰেসপন্সিবল হোৱা এটো এটা ফ্ৰেজ এই ফ্ৰেজটোৰ মিনিংটো হল কি ৰেসপন্সিবল দায়িত্বশীল যদি হয় যদি ইয়াত কৈছে কি if he keeps his head on his shoulder যদি ডেনিকেজি যদি দায়িত্বশীল হয় if they look after him properly authority যিবিলাক হায়াৰ অথৰিটি থাকে সেই অথৰিটিয়ে যদি তাৰ properly চোৱাচিতা কৰে a lot of distractions for a youngster in the game these days আজিকালি খেল চেল বিলাকতে হওক বা যিকোনো ক্ষেত্ৰত যদি কোনোবা মানুহ উঠি যায় যদি মানে খুব বেছি সাকসেসফুল হয় তেতিয়ালে বহুত ডিস্ট্ৰাকশন আহিব পাৰে বাধা আহিব পাৰে ডিস্ট্ৰাকশন আহিব পাৰে গতিকে সেই বিলাকৰ পৰা যদি ডেনিকেজি আতৰত থাকে সেই বাধা বিলাকৰ পৰা যদি ডেনিকেজি আতৰত থাকে তেওঁ যদি দায়িত্বশীল হয় ৰেসপন্সিবল যদি হয় অথৰিটিয়ে যদি ভালকে প্ৰপাৰ কেয়াৰ লয় তেতিয়ালে ডেনিকেজি উইল বি দা বেষ্ট প্লেয়াৰ অফ আয়াৰলেণ্ডৰ আটাইতকৈ ভাল ফুটবল প্লেয়াৰ হ'ব ইভেন বেটাৰ দেন টম ফিনিককৈও ভাল হ'ব এটো দ্যাট মিন্স ডেনিকেজিৰ ওপৰত কিছুমান কথা কৈ আছে কাৰণ আজিকালি এতিয়া সবা কিছুমান যিবিলাক মানুহ যদি যিকোনো ক্ষেত্ৰত যিকোনো ফিল্ডত যদি কিছুমান মানুহে সাকসেস হয় তেতিয়া সমাজত এনেকুৱা কিছুমান মানুহ আছে যিবিলাক মানে কি কৰে সেই মানুহজনক বেছি মানে পিনাপ কৰি থাকে পিনাপ মানে কি সেই মানুহজনৰ ভুল বিলাক বেছি উলিয়াই থাকিবলৈ চেষ্টা কৰে তেওঁ বদনামি কৰিবৰ কাৰণে কি তেনেকুৱা কিছুমান প্ৰচেষ্টা লয় কিছুমান বেয়া মানুহ আছে যিবিলাক আমি কি কওঁ সেই মানুহবিলাকক আমি যদি কওঁ হামবাক্স বুলি কব হামবাক্স এটা শব্দত যদি কওঁ দ্যাট মিন্স কাৰোবাৰ ভালটো দেখিব নোৱাৰা চকু চৰহত এনেকুৱা কিছুমান মানুহ আছে যিবিলাকে সেই মানুহ সাকসেস হোৱা মানুহবিলাকৰ বেয়া এটা কৰিবলৈ চেষ্টা কৰে গতিকে সেইবিলাকৰ সেই ডিস্ট্ৰাকশন বিলাকৰ পৰা যদি ডেনিকেজি যদি আতৰি থাকে তেতিয়াহলে ডেফিনেটলি ডেনিকেজি এদিন ভাল ফুটবল প্লেয়াৰ হ'ব কাৰণ আজিকালি ইয়ংষ্টাৰ বিলাকৰ যিবিলাক উঠি অহা নৱপ্ৰজন্মৰ বহুত ডিস্ট্ৰাকশন আহিব পাৰে বহুত বাধা আহে আৰু সেই বাধা বিলাকৰ পৰা যদি ডেনিকেজি আতৰত থাকে তেওঁ যদি ৰেসপন্সিবল হয় তেওঁ যদি অথৰিটিয়ে প্ৰপাৰ কেয়াৰ লয় তেতিয়াহলে ডেনিকেজি will be one of the best football player of Ireland তেতিয়া কি হ'ব ডেনিকেজি এজন ভাল ফুটবল প্লেয়াৰ হ'ব পাৰিব বুলি কোনে কৈছে জিঅফে কৈছে এই কথা জিঅফে কৈছে জিঅফে তেনেকৈ কৈছে ওকে he will be all right he is with the best team in the country আকৌ কৈছে যে নহয় he will be all right তাৰ ভাল হ'ব he is with the best team in the country he country খনৰ আটাইতকৈ ভাল টিমটোত আছে he is very young yet he বহুত সৰু এতিয়াও ইমান সৰুতে যে he country খনৰ আটাইতকৈ ভাল টিমটোত খেলিবলৈ পাইছে গতিকে he will be all right তাৰ ভাল হ'ব he is older than I am মুতকৈ he কি older মুতকৈ he অলপ ডাঙৰ জিঅফে কৈছে too young really for the first team মানে খুব বেছি সৰু for the first team গতিকে আমাৰ যেটো এখন কান্ট্ৰিক ৰিপ্ৰেজেন্ট কৰা যেটো টিম এই টিমটো হৈ খেলিবলৈ পোৱাটো সৌভাগ্যৰ কথা গতিকে এই টিমটো খেলিবলৈ যদি সৌভাগ্য পাইছে ডেনিকেজে গতিকে খুব ভাল হ'ব ভাল ফুটবল প্লেয়াৰ হ'ব আৰু ইমান সৰুতে এই সৰু ফাৰ্স্ট টিমটো বেষ্ট টিমটো খেলিবলৈ পাইছে গতিকে he will be definitely a good football player one day এই কথাবিলাক কৈ আছে তেতিয়া দেউতাকে ক'লে you cannot argue with that sort of ability তোমালোকে তেনেকুৱা ধৰণৰ এবিলিটি শৰ্ট মানে টাইপ SORT শৰ্ট মানে ইয়াত কি বুজাইছে টাইপ এনেকুৱা টাইপৰ যোগ্যতাক লৈ পেলাই তোমালোকে আৰ্গুমেন্ট দিব নোৱাৰা যে he will be the best football player of Ireland যে আয়াৰলেণ্ডৰ আটাইতকৈ ভাল ফুটবল প্লেয়াৰ হ'ব বুলি
এনেকুৱা ধৰণৰ যোগ্যতাক ভিত্তি কৰি তোমালোকে তেনেকুৱা আৰ্গুমেন্ট দিব নোৱাৰা দেউতাকে কৈছে he is going to buy a shop এতিয়া সফিয়া মাত দিছে দে সফি said from the table সফিয়া হে টেবুল খনৰ পৰা মাত দিছে যে কি he is going to buy a shop কাৰণ সফিৰ তো হেবিলাকে কথা তাই ইম্প্ৰেক্টিক্যাল তাই ইমাজিনাৰি ওয়াৰ্ল্ডত থকা ছোৱালী এজনী তাই দোকান বুটিক খুলিব বিচাৰে মেনেজাৰ হ'ব বিচাৰে এক্ট্ৰেছ হ'ব বিচাৰে গতিকে তাই কথা কোৱাৰ লাইন বিলাক হেবিলাক কথা ইহতি দেউতাকে জিঅফে কথা পাতি আছে ডেনিকেজিৰ যোগ্যতা ডেনিকেজিৰ ক্যাপাবিলিটি ডেনিকেজিৰ পটেনশিয়ালিটিৰ ওপৰত কথা পাতি আছে তেনেকুৱাতে সফিয়া মাত দিছে কি হি ইজ গোইং টু বাই এ শ্বপ হি এখন দোকান কিনিবলৈ গৈ আছে her father grimaced মানে খং উঠিছে grimaced her father grimaced খং উঠি পেলাই কৈছে where would you hear that তুমি হেতু কত শুনিছা যে ডেনিকেজিয়া দোকান কিনিবলৈ দোকান এখন কিনিবলৈ গৈ আছে বুলি বা দোকান খুলিবলৈ গৈ আছে বুলি তুমি কত শুনিছা তেতিয়া সফিয়া কলে যে কি he told me so তেওঁ মোক কৈছে তেনেকৈ যেনিবা ফসাকৈ ডেনিকেজিক সফিয়া সৰি লক পাইছিলে তেতিয়া সফিয়া কৈছে ডেনিকেজি is going to buy a shop ডেনিকেজি এখন দোকান কিনিবলৈ তুমি কত শুনিছা দেউতাকে খং উঠি পেলাই কলে যে he told me so তেওঁ মোক কৈছে তেনেকৈ he muttered something inaudible and dragged himself round in his chair this another of your wild stories he muttered something inaudible muttered মানে ভুৰভুৰাইছিলে muttered ভুৰভুৰালে মুখৰ ভিতৰতে muttered something inaudible নুশুনাকৈ কিছুমান কথা ভুৰভুৰালে দেউতাকে and dragged himself আৰু টানি আনিলে নিজকে round in his chair যিখন চেয়াৰত বহি আছিল মানে ভালকে কুচমুচ খাই বহি লৈছে দেউতা আৰু বহি পেলাই এটাই কথা কৈছে যে কি this another of your wild stories এইটো তোমালোকে যিবিলাক wild impractical অবাস্তৱ যিবিলাক কথা কৈ থাকা সেই কথাবিলাকৰ ভিতৰত এইটো এটা কোনটো ডেনিকেজিক লগ পোৱাৰ কথাটো তেতিয়া জিঅফে কলে she met him in the arcade কোত লগ পাইছিলে আৰ্কেডত লগ পাইছিলে জিঅফে কলে and told him how it had been আৰু কলে যে কেনেকৈ লগ পাইছিলে এই গোটেই কথাখিনি সফিয়া যেনেকৈ জিঅফক কৈছিলে জিঅফে সেইখিনি কথা দেউতাকক কৈছে যে she met him in the arcadeৰ ওচৰত তুৰণখনৰ ওচৰত লগ পাইছিলে আৰু কেনেকৈ লগ পাইছিলে গোটেইখিনি কথা কৈছিলে তেতিয়া দেউতাকে কৈছে one of these days you are going to talk yourself into a load of trouble her father said aggressively খঙেৰে কৈতে দেউতাকে কৈছিলে তেতিয়া aggressively খঙেৰে হৈতে দেউতাকে কলে যে one of these days আজিকালি you are going to talk yourself তোমালোকে নিজেই নিজৰ লগতে কথা পাতা into a load of trouble বিৰক্তিদায়ক কিছুমান কথা তোমালোকে আজিকালি কোৱা তোমালোকে নিজৰ মাজতে ডিসকাস কৰা বা এই কথাবিলাক মুকো কোৱা আজিকালি তোমালোকে বিৰক্তিদায়ক loaded with trouble আমনিদায়ক কিছুমান কথা তোমালোকে কোৱা আজিকালি her father said aggressively খঙেৰে দেউতাকে কৈছিল Ziof knows it's true, don't you, Ziof? তেতিয়া দেউতাকে জিঅফৰ ফালে চাই কৈছে যে জিঅফে জানে এটো নহয় নে জিঅফ এটো খসা বুলি জিঅফ knows it's true জিঅফে জানে এটো খসা বুলি don't you, জিঅফ নহয় নে জিঅফ নাজানা নে জিঅফ he don't believe you though he would like to তেতিয়া সফিৰ ফালে চাই কৈছে যে জিঅফে কেতিয়াও তোমাক বিশ্বাস নকৰে যদিও হি বিশ্বাস কৰাৰ নিচিনা দেখুৱাইছে জিঅফ pretends that he believed your story জিঅফে এনে pretend হে কৰিছে যে তোমাক বিশ্বাস কৰিছে ই তোমাক কেতিয়াও বিশ্বাস নকৰে বুলি সফিক দেউতাকে কৈছে যে কেতিয়াও বিশ্বাস নকৰে কোনেও বিশ্বাস নকৰে তোমাৰ এই অবাস্তৱ কথাবিলাক এতিয়া তেনেকুৱা ধৰণৰ মানে সফিৰ কথাবিলাক সফিৰ সপোনবিলাক সফিৰ থকা যিবিলাক এটিটিউড এই গোটেই বস্তুবিলাক কি আছিল অবাস্তৱ আছিল ইমাজিনাৰি আছিল আৰু সেই কাৰণে তাই কৈছে যে ডেনিকেজিক লগ পাইছিল ডেনিকেজি এজন হাই প্ৰফাইল আয়াৰলেণ্ডৰ বেষ্ট ফুটবল প্লেয়াৰ তেনেকুৱা এজন মানুহ সেই সাধাৰণ এজনী ছোৱালীয়ে লগ পোৱাটো সম্ভৱ নহয় হ'ব পাৰে যদি তাইৰ কিবা পটেনশিয়ালিটি থাকে সেইটো বেলেগ কথা
কিন্তু এনেই ডেনিকে যে তেওঁকটো লগ কৰিবলৈ নাহে সফিকটো লগ কৰিবলৈ নাহে এই সৰু সিম্পল কথাটোকে সফিয়ে বুজি পোৱা নাই কাৰণ she is the victim of hero worship বীৰ পূজাৰ বলি হৈছিল তাই এতিয়া তোমালোকে যদি ঘৰত গৈ পেলাই কোৱা যে মই আজি সলমান খানক লগ পাই আহিছো ঘৰত যেনিবা দেউতাই কষ্ট কৰি পেলাই আহিছে আহি তোমালোকৰ আহি কিবা কিবি কাম কৰি আছে তুমি যদি স্কুলৰ পৰা আহি বা কৰবাৰ পৰা আহি যদি তুমি ঘৰত কোৱা যে মই আজি সলমান খানক লগ পাই আহিছো খং নুঠিব নেকি ডেফিনেটলি খং উঠিব খং উঠি পেলাই গালি দিব ই সলমান খানক ক'ত লগ পাইছে বুলি বোলে এনেকুৱা বজালি হায়াৰ ছেকেণ্ডেৰী ফ্ৰণ্টত ইজ ইট পচিবল ডেফিনেটলি নট সেই বস্তুবিলাক কি ইম্প্ৰেক্টিকেল অবাস্তৱ কিছুমান কথা সেই কথাটোকে সফিয়ে ৰিয়েলাইজ কৰিব নোৱাৰি পেলাই বেলেগ বেলেগ তেনেকুৱা ধৰণৰ ভিত্তিহীন কিছুমান কথা কৈ আছে এইখিনি তেওঁলোকৰ তিনিজনৰ কনভাৰচেশ্যনটোৰ কথা দিছে এতিয়া ইয়াত যদি আমি প্ৰশ্ন যদি চাওঁ ইয়াৰ পৰা কি এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে এই আজি পঢ়ুৱাখিনিৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে হোৱাট কাইণ্ড অফ এ পাৰ্চন ইজ হু ৱাজ ডেনিকেজি কোন আছিলে তেতিয়া আমি কি লিখিম ডেনিকেজি ৱাজ এন আইৰিছ ফুটবল প্লেয়াৰ তাৰপিছতে আৰু আহিব পাৰে হোৱেৰ ডিড সফি মিট ডেনিকেজি সফিয়ে ডেনিকেজি ক'ত লগ পাইছিলো বুলি কৈছিলে সেইটো কি হ'ব ইন দ্য আৰ্কেড অফ ৰয়চেছ উইণ্ডো তেনেকুৱা আৰু ডাজ হাৰ ফাদাৰ বিলিভ ইন হাৰ ষ্টৰী দেউতাকে তাইৰ ষ্টৰীবিলাক বিশ্বাস কৰিছিল নে নো সফিজ ফাদাৰ doesn't believe her impractical story does her brother believe Sophie জিঅফে বিশ্বাস কৰিছিল নে সফি জিঅফেও কৰা নাছিল জিঅফ pretends that he believes her এনেকুৱা দেখুৱাইছিল যে তাই বিশ্বাস কৰে সফি কিন্তু ৰিয়েলত বিশ্বাস কৰা নাছিল এইখিনিলৈকে দিলে নেক্সট দিছে চাবা ইয়াত কেইটামান কুৱেশ্যন দিছে why did Sophie wriggle when Geoff told her father that she had met Denikeji Sophie কিয় উচপ খাই উঠিছিল যেতিয়া দেউতাকে তাইক কৈছিল যে সৰি জিঅফে তাইক দেউতাকক কৈছিল যে তাই ডেনিকেজিক লগ পাইছিল কাৰণ তাই ভয় খাই আছিল Sophie was so frightened about the upcoming expression of her father that is why she wriggled does Geoff believe what Sophie says about her meeting with Denikeji no Geoff doesn't believe does her father believe her story no why does Sophie include her brother Geoff in her fantasy of her future eto ami discuss korim which country did Denikeji play for kunkhon country hoi pelai Denikeji khele eto hobo ki Ireland okay ekhin leke dile next ami page number 81 tinta star ase saba ei tinta star pora belek dhorone arambho hobo ako yat dise the table lamp cast an amber glow across her brother's bedroom wall and across the large poster of United's first team squad and a row of colored photographs beneath, 3 of them of the young Irish prodigy Keji. Andhar hoye ahisil lahe lahe rati hol table lamp eta joli ase the table lamp cast an amber glow amber mane ki yellowish halodhia dhoroner eta puhor di asile table lamp eta joli ase rati across her brother's bedroom ককাই জিঅফৰ বেডৰুমৰ পৰা হালধীয়া ধৰণৰ মানে টেবুল লেম্প এটা জ্বলি আছে হেটো পোহৰ দি আছে আৰু তাৰ বেডৰুমৰ ৱালত পোহৰটো পৰি আছে and across the large poster of United's first team squad and the row of colored photographs beneath আৰু তাক কি আছিল হে ৱালখনত ইউনাইটেড যেটো ক্লাবৰ হৈ পেলাই ডেনিকেজে খেলে আয়াৰলেণ্ডৰ এটা ক্লাব আছিল এই ক্লাবটোৰ নাম কি আছিল ইউনাইটেড এই ইউনাইটেড ক্লাবটোৰ হৈ পেলাই ডেনিকেজে খেলে ডেনিকেজে ইউনাইটেড ক্লাবটোৰ হৈ পেলাই খেলে এই ইউনাইটেড ক্লাবটোৰ এখন ডাঙৰ পোষ্টাৰ ৱালত লগাই থোৱা আছে আৰু সফি গৈছে সেই ৰুমটোলে টেবুল লেম্প এটা জ্বলি আছে হালধীয়া এটা পোহৰ দিছে সেই টেবুল লেম্পটোৰ পৰা হালধীয়া পোহৰটো কোট পৰিছিল সেই পোষ্টাৰখনত পৰিছে পোষ্টাৰখন কোৰ আয়াৰলেণ্ডৰ যেটো টিম ইউনাইটেড যেটো ক্লাব সেই ইউনাইটেড ক্লাবটোৰ পোষ্টাৰ এখন লগাই থোৱা আছে তাত প্লেয়াৰ বিলাকৰ ফটো আছে কি দিছে ইয়াত টিম স্কোৱাড মানে যেটো গ্ৰুপ স্কোৱাড মানে টিম গ্ৰুপ প্লেয়াৰ বিলাকৰ কথা কৈছে and the row of colored photographs line কে কিছুমান colored photographs আছিল এটা beneath তলত
Three of them of the young Irish prodigy KG. Prodigy mane ki? Prodigy. Prodigy. Prodigy mane well established person. Yet well established football player Danny KG kotha koise. Irish prodigy mane Irelander football player Danny KG. Jikhon poster logai thwa asile dangor ekhon poster tat dhuniake photographs bilak logai thwa ase. Tar tolot tinta photograph kar asile, colored photograph tinta kar asile Danny KG asile. তিনটা ধুনিয়াকে কালার ফটোগ্রাফ Danny KG এনেকে লগাই থোৱা আছে Danny KG তিনটা ফটোগ্রাফ তাত পোস্টাৰখনত লগাই থোৱা আছে আৰু এই পোস্টাৰখন চাই আছে কোনে চাই আছে সফিয়া কাৰ ৰুমত আছিল এখন 04 ৰুমত 04 বেডৰুমৰ ওচৰত আছিল 04 বেডৰুমত আছিল আৰু তাত পোস্টাৰখন লগাই থৈছে 05 আছে ৰুমত আৰু কোন আছে সফিয়া আছে সফিয়া গৈ পেলাই পোস্টাৰখনৰ ওচৰত চাই আছে গৈ Danny KG ফটো কেখন Sai thakote Sophia koise ako Ziofok. Promise you will tell no one. Sophie said. Tumi promise kora Ziof tumi je kako nokwa boli. Tumi promise kora mo. Tetia Ziof koise nothing to tell is there. Ekoi nai kobole ki kom. Promise Ziof dad would murder me. Promise kora Ziof nohole deutai mok ki koribo mari pelabo. Jodi deutai khosake gom pai ebila mok mari pelabo. Tumi promise kora nokom boli. Only if he thought it was true. Tetiahe maribo tumak jodi teo khosake bissak kore tumi Danny KG log paisa boli. Our father doesn't believe you. Amar deutai tumak keteo bissake nokore je tumi Danny KG log paisa. Gotike tumi ebila obastov kotha kiyo koi asa. Teo bissak korilehe tumak gali paribo ba maribo. Please Ziof. Sophia ko koise je please Ziof. Tumi kwa tumi promise kora je tumi kako nokom. Cried Sophie was still at school. Kezi must have strings of girls. Tetia Ziofe koise Christ mane bhagovanor naam loise he bhagavan Sophie you were still at school tumi etiao schoolote asa Kezi must have strings of girls Danny KG kotha koise yat Kezi must have strings of girls Kezi Danny KG pisat swalir line lagi thakibo pare that means বহুত শুভাকাঙ্ক্ষী থাকিব পাৰে তুমি এজনী সাধাৰণ স্কুলৰ ছোৱালী তুমি এতিয়াও স্কুলতে আছা KG must have strings of girls তেতিয়া সফিয়া কৈছে no he doesn't নাই তাৰ তেনেকুৱা কোনো নাই how could you know that তুমি হেতু কেনেকৈ গম পালা he jeered মানে জোকাই পেলাই জোকাই পেলাই মানে কৈছে যে তুমি হেতু মানে উপলঙা কৰি আৰু আহি পেলাই কৈছে তুমি হেতু কেনেকৈ গম পালা jeered How could you know that? Tumi hetu keneke gom pala. He told me so. That's how. Je he mok koise tenekoi moi gom palo. Jeniba Sophie kahi Danny KG kobo hai kotha to. Je he told me so. Teo mok koise tenekoi. As if anyone would tell a girl something like that. Jeniba tenekwa ejoni swalik sadharon schoolor swalik Danny KG he Irelander football player great Irish prodigy jane ahi Sophie jan he kotha bilak kobo hai ahi তেনেকুৱা ধৰণৰ কিছুমান কথা জানি কব হয় সেই কথাটো সফিয়ে ৰিয়েলাইজ কৰিব পৰা নাছিল আৰু সফিয়ে কাৰণে কৈছে যে নহয় তেওঁ মোক কৈছে he doesn't have any kind of relationship any kind of affair with any girl মই কথা পাতিছো Danny KG লগত প্ৰথম তে কব ইয়াত চাবা yes he did he is not like that হয় তেওঁ লগ কৰিছিলে মোক কৈছিলে he is not like that তেওঁ তেনেকুৱা পাৰসন নহয় he is quiet তেওঁ এজন ভাল শান্ত মানুহ not as quiet as all that apparently Ziofe koise nohoy tumi bhobar dore tenekwa iman quiet person Danny KG nohoy tetia Sophia kola it was nothing like that Ziof tenekwa eko nohoy Ziof it was me spoke first moi prothom kotha patisilu Danny KG logot when I saw who it was I said jetia moi dekhisilu kun hobo pare keijon boli moi tetia koisilu Excuse me, but aren't you Danny KG? Moi jetia khudisilu Danny KG, excuse me, aren't you Danny KG? Tumi Danny KG nohoy ne? And he looked sort of surprised. Teo asorit hoi pelai mur phale saisil. And he said aru koisil, yes, that's right. Hoy, I'm Danny KG, that's right. And I knew it must be him. Aru moi janisilu he manujon
ডেনিকেজি হ'ব because he had the action to know like when they interviewed him on the television কাৰণ কি মই গম পাইছিলো and I knew it must be him আৰু মই জানিছিলো যে এইজন আন কোনো নহয় ডেনিকেজি হ'ব কাৰণ তেওঁ যেটো কথা কোৱাৰ accent ACCENT কথা কোৱাৰ যেটো ধৰণ কথা কোৱাৰ যেটো ষ্টাইল এটো মই দেখিছো যেতিয়া তেওঁলোকে ইন্টাৰভিউ লয় টেলিভিছনত ইন্টাৰভিউ লওঁতে ডেনিকেজে যেনেকুৱা অ্যাকচেন্টত কথা কয় সেই কথা কোৱাৰ ষ্টাইলটো মোৰ লগতো একে আছিল গতিকে from that point of view I am definitely sure that that person is none other than Denikeje because I met him personally মই personally তেওঁক লগ পাইছো আৰু লগ পাই পেলাই সুধিছো aren't you Denikeje excuse me তেতিয়া তেওঁ কৈছে যে yes I am Denikeje আৰু তেওঁ কথা কোৱাৰ যেটো ষ্টাইল হেতুৰ পৰা মই নিশ্চিতভাৱে গম পাইছো যে মই ডেনিকেজেক লগ পাইছো গতিকে এনেকৈ মই ডেনিকেজেক লগ পাইছিলো বুলি সফিয়া জিওফক কৈ আছে so I asked him for an autograph আৰু মই তেওঁক এখন অটোগ্ৰাফ বিচাৰিছিলো for little Derekৰ কাৰণে কাৰ কাৰণে বিচাৰিছিল এখন অটোগ্ৰাফ বিচাৰিছিল সফিয়া কাৰ পৰা এই ডেনিকেজেৰ পৰা কালে বিচাৰিছিল Derek যেটো younger brother আছে but neither of us had any paper or pen কিন্তু আমাৰ কাৰো হাতত কি নাছিল কলম আৰু কাগজ নাছিল so then we just talked a bit আৰু সেই কাৰণে আমি অলপ কথা পাতি পেলাই গুছি আহিব লগিয়া হ'ল আমি অলপ কথা পাতি পেলাই গুছি আহিব লগিয়া হ'ল এইবিলাক সব মেকিং ষ্টৰী কাৰণ নহলে জিওফে খুদিব নহয় যে কোটা দেখুৱা তোমাৰ অটোগ্ৰাফ কোড আছে সেইকাৰণে সফিয়া একদম ক্ৰিটিক্যালি একদম বনাই লৈছে তাই প্ল্যানিং কৰি লৈছে যে মই কথা পাতিছিলো মই অটোগ্ৰাফও বিচাৰিছিলো ডেৰেকৰ কাৰণে কিন্তু unfortunately we don't have any paper or pen with us that's why he was not able to give me an autograph এই কাৰণে মোক এখন অটোগ্ৰাফ দিব নোৱাৰিলে and সেই কাৰণে আমি অলপ কথা পাতি পেলাই গুছি আহিলো about the clothes in Royce's window কত লগ পাইছিলো সেই Royce's যেটো ক্লথ ইন্ডাস্ট্ৰি আছিল তাৰ ওচৰত মই লগ পাইছিলো he seemed lonely তেওঁ অকলশৰীয়া দেখা পোৱা গৈছিল after all it's a long way from the west of Ireland West Irelandৰ পৰা আহিছে কোলে সেই Royce's যেটো ক্লথ ইন্ডাস্ট্ৰি আছে তালৈ আহিছিলে West Irelandৰ পৰা আহিছিলে সেইখিনি ঠাইলৈ and then আৰু তেতিয়া just as he was going যেতিয়া তেওঁ গৈ আছিল he said তেওঁ মোক কৈছিল if I would care to meet him next week he would give me an autograph then আৰু তেওঁ কৈ থৈ গৈছে মোক প্ৰমিস কৰি থৈ গৈছে যে মই যদি বিচাৰো next weekত ডেনিকেজে আহিব next weekত মই যদি বিচাৰো তেতিয়া নিশ্চিতভাৱে মোক এখন অটোগ্ৰাফ দিব বুলি ডেনিকেজে কৈ থৈ গৈছে of course I said I would হয় নিশ্চিতভাৱে মই আহিম মই লম অটোগ্ৰাফ তোমাৰ পৰা as if he would ever show up যেনিবা এই মানুহজন এই ডেনিকেজে আকৌ আহিবহে you do believe me now don't you এতিয়াতো তুমি মোক বিশ্বাস কৰিছা জিও নহয় নে তুমি কিন্তু আগত কৈ লৈছে তুমি প্ৰমিস কৰা কাকো নকওঁ বুলি তাৰপিছত কথাখিনি কৈছে যে মই লগ পাইছিলো এনেকে মই সুধিছিলো ডেনিকেজে হয় বুলি কৈছিল মই অটোগ্ৰাফ বিচাৰিছিলো কিন্তু কলম কাগজ নাছিল সেই কাৰণে লব নোৱাৰিলো তাৰপিছত কথা পাতিছিলো আমি তাৰপিছত মোক প্ৰমিস কৰি থৈ গৈছে যে if I would care to meet him in the next week then definitely he will give me an autograph and then I said yes of course I will take the autograph from you in the next week আৰু তেনেকৈ মই ডেনিকেজে লগ পাইছিলো in this way I met Denikeji in the arcade of Royce's window now you believe me don't you Zio এতিয়াতো তুমি মোক বিশ্বাস কৰিছা কৰা নাই নে জিও তেনেকৈ জিওফক কৈ আছে তেতিয়া জিওফে একো মাত মতা নাই he dragged his jacket which was shiny and shapeless he dragged টানি আনিছিল তাৰ জেকেটটো which was shiny যেটো জিলিকি আছিল and shapeless আকাৰহীন আছিল তেনেকুৱা এটা জেকেট লৈছিল from the back of the chair চকীখনৰ পৰা and pushed his arms into it আৰু তাৰ হাতকেখন ভৰাইছিল জেকেটটোত she wished he paid more attention to his appearance Sophia বিচাৰিছিলে she wished Sophia বিচাৰিছিলে he paid more attention he বেছি attention দিয়াটো to his appearance তাৰ appearance to কাৰ জিওফৰ appearance to wished he cared more about clothes বিচাৰিছিলে he ভালকৈ কাপোৰ কানি পিন্ধাটো ভালকৈ কাপোৰৰ কেয়াৰ লোৱাটো he was tall with a strong dark face he tall উখোটা হকৰাবত এজন লৰা handsome she thought ভাবিছিলে এজন handsome লৰা
কাৰণ তাই কিয় বিচাৰিছিলে why did Sophie wished Geoff to take care of clothes to take care of his appearance well why কিয় বিচাৰিছিল এটোটো এটা কথা আছে কাৰণ সফিটো এক্ট্ৰেছ হ'ব গৈ পেলাই এক্ট্ৰেছৰ ককাই ফলে কেনেকৈ থাকিব লাগিব ডেফিনেটলি ভালকৈ থাকিব লাগিব গতিকে সেই কথাটোকে সফিয়ে সেইকাৰণে বিচাৰিছিলে যে তাই সি ভালকৈ থাকক কাপোৰ কানি ভালকৈ পিন্ধি কাৰণ সি এজন হেণ্ডছম ল'ৰা হয় গতিকে ভালকৈ কাপোৰ কানি পিন্ধি পেলাই ভাল ধৰণে থকাটো সফিয়ে বিচাৰিছিলে আৰু জিঅফে যেতিয়া জেকেটটো ল'লে লৈ পেলাই পিন্ধি আছে তেতিয়াও সফিয়ে ভাবি আছে জিঅফৰ ফালে চাই ইটো বহুত ভাল ওখ পাখ এটা হেণ্ডছম ল'ৰা ই কিয় এনেকৈ জধলাকে থাকে ই ভালকৈ কিয় নাথাকে ই ভালকৈ কাপোৰ কানি কিয় নিপিন্ধে after all he will be the brother of an actress one day so that's why Sophie wished Geoff to take care of his clothes properly to take care of his appearance in a better way এই বস্তুটো বিচাৰিছিলে আৰু এই কথা যেতিয়া জিঅফে সফিয়ে যে প্ৰশ্ন সুধিছিলে যে now you believe me Geoff don't you এতিয়াতো তুমি মোক বিশ্বাস কৰিছা কৰা নাই নে তেতিয়া জিঅফে ৰিপ্লাই দিছিলে কি it's the unlikeliest thing I ever heard he said it is the unlikeliest thing আটাইতকৈ বেয়া পোৱা কথাটো মই আজিলৈকে শুনা নাই I have ever heard this is the unlikeliest thing what is the unlikeliest thing that Sophie met Danny Kezi Sophie যেটো story কৈছিল Danny Kezi blog પર যেটো story Geoff কৈছিল that was the unlikeliest thing that Geoff had ever heard in his life so this is all about this part the next দিনা আমি বাকিখিনি ডিসকাস কৰিম তে ইয়াত Sophie আৰু Geoff Danny Kezi কেনেকৈ ধৰণৰ লগ পাইছিলে সেই কথাবিলাক কৈ আছে আৰু Sophie এতিয়া Danny Keziৰ কথাই ভাবি থাকিব Danny Keziৰ যেটো ড্ৰিম পাৰসন আছিল Sophieৰ গতিকে সেই কথাবিলাক ভাবি থাকিব Danny Keziটো লগ পাইছিলে কেনেকৈ ধৰণৰ লগ পাইছিলে এই গোটেই কথাবিলাক Sophie এতিয়া ভাবিব এতিয়া মই কোৱেশ্চন বিলাক ডিসকাস কৰিলৈ গতিকে নেক্সট ক্লাছত আমি বাকিখিনি চাম